এফালে চিকিৎসালয়ত পঞ্জীয়ন মাচুল বৃদ্ধি, আনফালে চিকিৎসক বিচাৰি ৰোগীৰ হাহাকাৰ। এগৰাকী চিকিৎসকে চলিছে কাজিৰঙাৰ তিনিমহলীয়া কহৰা আদৰ্শ চিকিৎসালয়। তিনিমহলীয়া চিকিৎসালয়খনত এজন চিকিৎসকে সেৱা আগবঢ়োৱাত ঘণ্টাৰ পাছত ঘণ্টা শাৰী পাতি ৰবলগীয়া হৈছে ৰোগী আত্মীয়। ইয়াৰ উপৰি চিকিৎসালয়খনত সকলো ব্যৱস্থা থকাৰ পাছতো অপাৰেটৰৰ অভাৱত তলা ওলমি আছে প্ৰতিটো কোঠাত। চিকিৎসকৰ তিনিটা কক্ষ থকাৰ পাছতো মাত্ৰ এজন চিকিৎসক দায়িত্বত থকাত শাৰী পাতি থাকিবলগীয়াটো দুৰ্ভাগ্যজনক আখ্যা ৰোগী তথা আত্মীয়ৰ। একাংশ ৰোগীৰ আত্মীয়ে ক'লে পঞ্জীয়ন মাচুল 10 টকাৰ সলনি 20 টকাও দিবলৈ সাজু, কিন্তু চিকিৎসা সেৱা উন্নত কৰক। আচলতে চাওক কথাটো, ভেদাবৈষ্ণৱ কাজিৰঙা আদৰ্শ যিখন চিকিৎসালয়, এই চিকিৎসালয়খনত ডক্টৰৰ কক্ষৰ অনুপাতে ডক্টৰৰ মাত্ৰ এজন, আৰু ইমান পেচেণ্ট আহিছে আজি কেইবাদিনো হৈ গ'ল। আজি গোটেই কাজিৰঙা অঞ্চলটো তেনেকুৱা আছে, চবৰ মানুহবিলাকৰ চৰ্দিজ্বৰ। ঘৰখনত যদি 5টা মেম্বাৰ 5টাৰে হৈছে, গতিকে গোটেই মানুহখিনি ইয়াত চিভিলত আহিব লগা আছে। কিন্তু কথা হৈছে কি, এই মানুহখিনিৰ অনুপাতে ডক্টৰ মাত্ৰ এজন। মই ৰাতিপুৱা 10 বজাত আহিছোঁ মোৰ ল'ৰাটোকে আৰু মিছেছকে লৈ পেলাই, কিন্তু এতিয়া 11:30-11:30 বজালৈকে মই দেখাব পৰা নাই। এতিয়া জাষ্ট দেখাই পেলাই ইনজেকশ্যনটো দি পেলাই গাড়ীতে কৰাই দিছোঁ। গতিকে ইয়াত বিল্ডিংটো তিনিমহলীয়া বিল্ডিং, কিন্তু সেই অনুপাতে ডক্টৰৰ সংখ্যা নাই। এইটো কেনেকুৱা কথা? এই আদৰ্শ চিকিৎসালয়খন হোৱাৰ স্বাৰ্থত কাজিৰঙাবাসী বহুত ত্যাগ কৰিছে, বহুত ত্যাগৰ ফলত এই চিকিৎসালয়খন হৈছিলে। ইয়াতে পইচা মাচুলটো এতিয়া 10 টকা কৰিছে, আগতে 5 টকা লৈছিলে, এতিয়া 10 টকা কৰিছে। আমাৰ সেইটোও ক'ব লগা নাই, 10 টকাৰ জেগাত 20 টকা কৰক, কিন্তু উপযুক্ত মানে সেৱা আগবঢ়াওক। আমাৰ কথাটো সেইটো। আৰু আমি ভাবোঁ কাজিৰঙাৰ নিচিনা এটা জেগাত এই আদৰ্শ চিকিৎসালয়খনৰ তিনিমহলীয়া বিল্ডিংটো থাকিলে নহ'ব। ইয়াতে কক্ষবিলাক আছে, ইয়াতে আমি জনাত এক্সৰে মেচিন আছে, আল্ট্ৰাচাউণ্ড মেচিন আছে, গতিকে সেইখিনি অপাৰেটৰ নাই। এই কথাবিলাক, এই গোটেই কথাবিলাক বিভাগীয় কৰ্তৃপক্ষই অতি সোনকালে তদন্ত কৰি ইয়াৰ এটা বিহিত ব্যৱস্থা ল'ব বুলি আমি অনুৰোধ জনাম। পীয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।